নমস্কাৰ দৰ্শকসকল, আপোনালোকক আই লাৰ্ণিঙৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো লাখপতি বাইদেউ আঁচনিত 10,000 টকা যিসকল মহিলা এতিয়ালৈকে লাভ কৰা নাই তেওঁলোকৰ বাবে। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি তথ্য ইয়াত জানিব পাৰিব। আজি 10 এপ্ৰিল পাৰ হৈ গ'ল। যদিহে এতিয়ালৈকে আপুনি লাখপতি বাইদেউ আঁচনিত 10,000 টকাটো পোৱা নাই, তেন্তে আপুনি কি কৰিব লাগিব, বা আপুনি যদিহে এতিয়ালৈকে চৰকাৰৰ তৰফৰ পৰা ফোন যোগে বা মেছেজ যোগেও গম পোৱা নাই যে আপোনাৰ নামটো লাখপতি বাইদেউ আঁচনিৰ লিষ্টত আছেনে নাই, তেন্তে আপুনি কি কৰিব, সেই সকলোবিলাক তথ্য জানিব পাৰিব। আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। সকলোখিনি তথ্য আমি আপোনাক তন্নকৈ দেখুৱাই দিম। ইয়াৰ আগতে মই কিছুমান লিষ্ট দিছিলোঁ, কিছুমান জিলাৰ লিষ্ট দিছিলোঁ। সেই আগৰ ভিডিঅ'বিলাক যিসকলে চাইছে তেওঁলোকে নিশ্চয় গম পাইছে, আৰু কিদৰে চাব লাগিব সেই বিষয়েও দিছিলোঁ। কিন্তু এই ভিডিঅ'টোত আমি সেইবিলাক নহয়, এই ভিডিঅ'টোত আমি আলোচনা কৰিম আজি কি কাৰণত সোমোৱা নাই বা বাকীবিলাক সমষ্টিৰ কেতিয়াৰ পৰা লাভ কৰিব এই বিষয়ে। আপোনালোকে জানে যে 1 এপ্ৰিল তাৰিখে 42 সমষ্টিত লাখপতি বাইদেউ আঁচনিৰ শুভাৰম্ভণি কৰা হৈছিল, আৰু 42 সমষ্টিৰ মহিলাসকলৰ একাউণ্টত 10,000 টকা সোমাইছে ইতিমধ্যে। কিন্তু বাকীবিলাক অসমৰ বাকী 126টা সমষ্টিত কেতিয়া লাভ কৰিব, তেওঁলোকে লাভ কৰিলেই হয়। আজি 10 এপ্ৰিল গুচি গ'ল, বহুত নিউজ চেনেলত কৈ আছিল যে 10 এপ্ৰিলৰ পৰাই লাভ কৰিব, কিন্তু বৰ্তমানেও বহুত মহিলাই লাভ কৰা নাই। তাৰ কাৰণটো হৈছে বৰ্তমান এই আঁচনি ধন বিতৰণ কৰিব নোৱাৰিব, কাৰণ বৰ্তমান পঞ্চায়ত নিৰ্বাচনৰ বাবে মডেল কোড অফ কণ্ডাক্ট চলি আছে। গতিকে আপোনালোকে পঞ্চায়ত নিৰ্বাচন শেষ হোৱাৰ পিছতহে এই ধন লাভ কৰাৰ সম্ভাৱনা আছে। আৰু আপোনালোকে এই ধন লাভ কৰাৰ আগতে আপোনাৰ সমষ্টিৰ এখন সভা অনুষ্ঠিত হ'ব। সেই সভাত আপোনাৰ সমষ্টিৰ বিধায়ক আৰু হয়তো অন্যান্য মিনিষ্টাৰ বা মন্ত্ৰী গৈ কিনে সেই সভাত আপোনালোকৰ বাবে এই আঁচনিখন মুকলি কৰিব আৰু চেক বিতৰণো কৰিব। তাৰ পিছৰ পৰা আপোনালোকৰ বেংকত সোমোৱা আৰম্ভ হৈ যাব। গতিকে এতিয়া আৰু লাভ নকৰিব, এতিয়া এই মাহটো যাব লাগিব। পঞ্চায়ত নিৰ্বাচন শেষ হ'লেহে এই আঁচনিৰ ধন লাভ কৰিব। ধন্যবাদ। যদি